বন্ধু বান্ধৱীসকল ভাত খাবলৈ লৈছোঁ দেই আজি সুদা সুদা ভাত এইফালে জাতিলাও আলু বাকলি ভাজি এইফালে জাতিলাও গুটি আৰু মাছৰ চাটি এইফালে কইলাৰ মাংস অকণমান আছিলে তাকে কালি একদম ধুনীয়াকৈ খাই বৈ শুই থাকিলোঁ ৰাতি তাৰপিছতে তিনিটামান বজাত আহিছে ল'ৰা একদম হেৰিপৰা পটককৈ সাৰ পাই গ'লোঁ সাৰ পাই আকৌ উঠি গৈ পিনি তাক আকৌ টকা এটা বজাই পিনি সমাধন জনাই আনিছোঁ পোষ্ক্ৰাই পাই আনিছে যে হাঁহি হাঁহি পেট বিখ্যা হৈ গৈছেগৈ তাৰপিছতে মাংসটো দিছোঁ সি এতিয়া আহি পিনি সূতা মাংস খাই পিনি থৈ দিছে অকণমান আছেগৈ এতিয়া ৰাতিপুৱা খাবলৈ থৈ দিলোঁ ইমান দিন লাগে খাবলৈ জাতিলাও গোটেই চাটনিৰ ভিডিঅ'টো আগতো দিছোঁ আৰু এনেকৈ জাতিলাও বনালে মানে মই চাটনি বনাওঁৱেই আৰু ভাল লাগে আজি মাছৰ খেতি দি দিছোঁ বেলেগ ধুনীয়া লাগিছে মাছৰ খেতি খালে মানে অকণমান ঠিককি দি ঠিকি ভাত লাগে আৰু এনেই বনালে মানে এনেই মাছ চৰখীয়াই লাগে খাবলৈ খালে নাই বাৰু জাতিলাও বইল বনাইছোঁ কালি গাহৰি মাংস ব্ৰইলাৰ মাংস সেইবোৰ পূৰা খাই দিয়া হ'ল হয়নে আজি বইল বনাইছোঁ আৰু এইখিনি ভাজিছোঁ বাৰু জাতলা বাকলিখিনি ভাজিলোঁ মাছৰ চাটনিটো বেছি ভাল লাগে খাবলৈ তেনেকৈ ৰংটো থকা ধুনীয়া খাই চাবচোন বহুত ভাল লাগে একেটা ভিডিঅ'কে আকৌ কেইবাবাৰো দিয়া লেখীয়া হ'ল আকৌ সেইদিনাখন এজনে কৈছে জাতলা চাটনিটো কেনেকৈ খাই আপুনি দেখুৱাবচোন এনেকৈ বুলি কৈছে দিম বাৰু কেতিয়াবা আৰু আন একো নাই জাতিলা গুটিখিনি ধুনীয়াকৈ অকণমান তেলত ভাজি ল'ব লাগে আপোনাৰ মন গ'লে হালধি দিব পাৰে ৰংটো ধুনীয়া হয় তাৰপিছতে ধুনীয়াকৈ ৰচুন জলকীয়া যি দি আৰু দি পিনি চাটনিটো বনালে হৈ গ'ল বৰ ভাল লাগে খাবলৈ ক'ত হ'ল আকৌ বাইদেউ যাবি ভাল দিছিলা খাব মেডাম ভি কালি ভাল হৈছে আকৌ খাব নাপালো কৈ নেকিবলৈ আজি আছিলে ভাত দুটা খাই ৰ